कुमोल लगे ने टान लगे। इन छोटे मोटे प्रोग्रामों से कितना कमा लेते हो? तो मैंने मो पैसा तो खाई दिलू बुली खाई दिल नहीं ना भोबा कि प्रेमर गुटी योर क्वेश्चन दुकानी जनक खुदीसो 100 टका ब्रश আছে নি ओ माय गॉड পাগল নি বা ইয়া দেখো ভালো वेलकम बैक टू माय यूट्यूब चैनल नमस्कार सकलोके मय कल्यानी गाइस आज जमनी एटा हल जाने नी आपनलके जिना भागर माने ब्रश आसिले हा तो मुक कइसे तो जदि दुकान ले जाओ मु ब्रश एटा किनि आनि दिबि तबा मु पैसा दिसे हा 500 टका रे दिसे ब्रश एटा 10 टका बा 20 टका हेलो ताई मुक दिसे 500 टका रे तबा मय ताई कुसु हेरे तय मुक 20 टका रे दिले होबो कि 500 टका रे ताई से खुसा नै तो एतिया त्रिसनाय मय हाई टेसी पेपर हाय ए माने हेरी टेसी पेपर कहानी एटा कय दियो हा प्रेम एक मिनिट कि भवानी दुआई ए गाइस साउथ माने र गुटी दु हालमन ए माने आपन लोगे जितु इयार हालमन देखा पाइसे साउ ए हालमन देखा पाइसे न तो बा मु किम का लिसे ए देखिसि ना प्रेमर गुटी এতিয়া আমি জিনাক মই দোকানত গৈ মিলে মই ভাবিছোঁ 500 টকাত মই 20 টকীয়া হেৰি কিনিম কেনেকৈ তাৰপৰা মই তাকে ভাবিছোঁ দোকানীজনক সুধিছোঁ 100 টকীয়া ব্ৰাছ আছে নি নাই দোকানীজনে কৈছে নাই কোমল লাগে নে কোমলে লাগিব নহ'লে 35 টকীয়াহে আছে তাৰপৰা মই কৈছোঁ আৰু দামী নাই মানে ইয়াতকৈ দামী 50 টকা হ'লেও হ'ব আমি এতিয়া কি কৰিম আমি পইচা খাম বুলি ভাবিছোঁ হয় নাই টিচু পেপাৰ ইয়েছ আমি মুঠতে তাই ভাগ পয়সা খাইহে 100 টাকা এটা তাই আমি 35 টাকাতে এতিয়া রেস 100 রুপিস করি তো আপোনালোকে চাই থাকিব আৰু যদি মোৰ ভিডিওটো ভাল লাগে তেতিয়া লাইক লাইক শেয়ার শেয়ার মুঠতে শেয়ার কৰি দিও গাইস এতিয়া বেলটো মারিলে আমি প্ৰাৰ্থনা কৰিবলৈ গৈলো ন চা খাবিনে চা নাখাও খাই আহিছো ন বাহিৰত আপোনালোকে চাই থাকিব আমাৰ বৌ মানে এতিয়া আমি চাহ খাবলৈ গৈলোঁ প্ৰাৰ্থনা কৰিলোঁ টিচু পেপাৰ এয়া হালমন হৈছে হালমনৰ গুটি মানে হালন আৰু ইয়েছ এয়া এয়া প্ৰেমলজি প্ৰেমলতা হৈছে হা গাইজ প্ৰেমলতা মানে আপোনালোকে বুজি পাইছেই নহয় প্ৰেম হালমন এইবোৰ হ'লে কি সেইবোৰে হয়নি নহয় নহয় আচল কথাটো কৈ দিছোঁ গাইজ এই মানে হোষ্টেলৰ আমাৰ সেইফালে মানে ইয়াৰ এখন ওচৰ পাতিছে হয়নে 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 টিচু পেপাৰ এই মানে বায়েকৰ বিয়া আছিলে হা মেকআপতে মানে এনেকুৱা হৈ গ'ল তই মোক মেকআপ ভিডিঅ' ফটো দিবি হা এচা নেহি হ'গা নিৰু মোৰ দাঁতকেইটা ৰাক্ষসৰ নিচিনা ভাবিব কিয় ধৰণৰ অসমান গাইজ আপোনালোকে মোৰ ভিডিঅ' চাই থাকক মুঠতে আজি মুঠতে জিনা ভাগৰ পইচা খাইহে ইমান অঁ মুঠতে ধামাকাৰে ধামাকা ভিডিঅ' ইজ ভিডিঅ' ইজ ধামাকা ধামাকা ব্ৰাছ ৰেষ্টটো আপোনালোকক মই দেখাই দিছোঁ এয়া হ'ল ৰেষ্ট 35 মোৰ মেকুৰীটো বহুত কাটি আছে এয়া গাইজ চাওক আমাৰ ব্ৰাছ হৈ গ'ল কমপ্লিট কিন্তু এনেকুৱা হ'ল আমাৰ বেছি ভাল নহ'ল হ'লেও তাইৰ ৰিয়েকশ্যন মানে
বেলেগ ভয় লাগিছে হা, লাজো লাগিছে অৱশ্যে, এইটো অকণমান ফাটিলে যে, তো তাই এনেও ধৰিব পাৰিব চাগে, হেঁচা অকণমান ফাটিলে আৰু আৰু ওৱানটো বহুত দীঘল বহুত ওচৰ হ'ল, ৰেষ্টটো নাই দিয়া, ফালি পেলালোঁ মানে, তো ৰিয়েকশ্যন চাম মুঠতে ৰিয়েকশ্যন ও হেৰি এনেকৈহে এনেকৈ দিলেহে খায় এখেতে আমাৰ আমাৰ এখেতে এশ টকা এটা ল'লে পাগল নিবা ইয়াত এশ টকা ল'ব চাহ আকৌ ৰেষ্টটো এশ টকা লৈছে যে সেই তৃষ্ণা পাগল ইয়াত এশ টকা এশ টকা এটা দি আনিব লাগে নিবা এশ টকাই লৈছে এইটো আটাইতকৈ কোমল বোলে এইটো আটাইতকৈ মানে পতঞ্জলি হয় বুলি কৈছে কেলে ঘূৰাই দিম আকৌ এয়া কাম নাই আৰু ঘূৰাই দিবলৈ ইয়াত পইচা বেছিকৈ আছে থাকিব পাৰে চাহ কি ঘূৰাই দিমগৈ নি এইটো ব্ৰাছ কেনে ঘূৰাই দিম আৰু চাৰিশ ফালি দিওঁ কি মই তোক মিছাকে কম নি কাম নাই আৰু মিছাকে ক'বলৈ এইটো চা পতঞ্জলি বুলি একদম হেৰি কৈছে মানুহজনে মানে এনেকুৱা ব্ৰাছ সেই কাকজানত নাই তই কাকজানৰ পৰা আনি দিছাগে কাকজানত নাই জানো নহয় কাকজানৰ এইখন এই যাৰ পৰা কিনিছোঁ তেওঁৰ ওচৰতহে আছে মানে সঁচাকৈ মই আজিহে দেখিছোঁ আকৌ টিচি বাবা তই এনেকুৱা ব্ৰাছ দেখিছেনে আগতে নাই দেখা মোৰ নাই দেখা আমাৰ জিনাই এশ টকা ব্ৰাছহে ইউজ কৰি চাওঁচোন চা দেহোন এবাৰহে কলগেট লগাই কোনেও গম নাপায় কোনেও গম নাপায় নহয় কি চি তই কিন্তু কিবা এটা পূজাত দিম বুলি কৈ পেলাই একো নিদিলি আকৌ কেলা ভিডিঅ' কৰি থাকি ইউজ কৰি চাওঁ দেই লৈ যাওঁ হা গাইজ এনেই ইউজ কৰি চাওঁ দেই মই নলওঁ কেলৈ নল'বি আকৌ তই মোক দিছ নেকি দিছোঁ এশ টকা এটা মোক দিবি বিদ্যা এশ টকা নিদিওঁ তোক মই দহ টকা এটা দিম দে এই মোক পূজাত কিবা এটা দিম বুলি কৈ এতিয়ালৈকে এটা বস্তু নাই মোৰ লগত দেৰ যাওঁ যাম বুলি কৈ দিবি নেকি গিফ্ট এশ টকা দে গিফ্ট বোলা বস্তুটো পইচা নিবিচাৰি নহয় এনে কৈছো তোৰ লগত মই প্ৰেংক কৰি চাইছিলো এইটো পঁয়ত্ৰিছ টকাহে ল'লে মই জানো মই এশ টকীয়া ব্ৰাছ মই দেখাই নাই হেল্ল' কাষ জানো দেখাই নাই কথা যে কওঁ আৰু তই প্ৰথমে ব্ৰাছ বুলি ক'লে বিছ টকীয়াটোৱে ওলাই দিয়ে এই পঁয়ত্ৰিছ টকা কৰোঁ হে নকি আই অলপ আছে বেগটো শুন শুন মানে কাহি নাথাকিবি অবে আৰু তপুক বিছ টকা এটা বাকী আছিলে মই তোৰ ওচৰত দে কি বিছ টকা এটা বাকী আছে সেইটো মই এই মাধৱী চৰতে বেলেগ কথা নক'বি আকৌ পঁয়ত্ৰিছ টকাটো চল্লিছ টকা অ' চল্লিছ টকা পঞ্চাছ টকা পাঁচ টকা এটা পাঁচ টকা এটা খালি আমি খালোঁ এই মৰ্টন আনি দিছিলো নহয় তৃষ্ণাই খাই পেলাই
তো এতিয়া প্রেং করিলো নহয় তো গম পালি জেনিবা 100 টাকা ব্রাশ না থাকে বলি হয় না হয় বেলেগ দেখর আছে না হয় ভারত বখন থাকিব পারে গার সব ভিডিও আমি গম না পাবো পারো না গাইস 100 টাকা এটা ভিডিও ও সরি 100 টাকা ব্রাশ 100 টাকা এটা ভিডিও 100 টাকা ব্রাশ না থাকিব পারে বলি আমি গম না পাবো পারো আছে হয় না নিশ্চয় আছে 1000 টাকাও আছে কি হেৰি আম্বানে হটা কি 100 টাকা হে ইউজ করে নি জমনি নহল আৰু যেনিবা আপোনালোকে কিন্তু কেনেকুৱা পালে এনজয় কৰিলে এনজয় কৰিলে নে নাই এই আমি অথনি পা হেৰি কৰি আছিলো আৰু এনজয় কৰিলে নে নাই আপোনালোকে এনজয় কৰিলে আই এন 9 লাখ বৰ্ষ পহিলে দেনে নাই কব ভিডিও বাই বাই ইমানতে সমাপ্ত লাভ ইউ সো মাচ